কাজিরঙা জাতীয় নার্সারীত সমগ্র বিশ্বৰ ভিতৰতে প্ৰথমবাৰৰ বাবে ফুলিছে এবিধ নতুন অৰ্কিড। কাজিৰঙা জাতীয় অৰ্কিড উদ্যানত ফুলি উঠা অৰ্কিডবিধৰ এতিয়ালৈকে হোৱা নাই নামাকৰণ। বিশেষজ্ঞসকলৰ মতে এয়া নিউ ৰেকৰ্ড অৱ চেঞ্চাছ, নিউ ৰেকৰ্ড অৱ চায়েন্স অথবা নিউ টু চায়েন্স। অৰ্কিডবিধৰ জিনিয়াছটো লিপাৰিছ স্পেচিছ নাম নথকা অৰ্কিডবিধ 2023 চনৰ 3 জানুৱাৰীত কাজিৰঙা জাতীয় অৰ্কিড উদ্যানৰ বিশেষজ্ঞসকলে সংগ্ৰহ কৰিছিল মিজোৰামৰ পৰা। সাধাৰণতে ডিচেম্বৰ জানুৱাৰীত ফুলাৰ সময় যদিও বৰ্তমান ফুলি উঠিছে অৰ্কিডবিধ। বিশ্বৰ ভিতৰতে প্ৰথমবাৰৰ বাবে ফুলি উঠা ফুলপাহক লৈ গৌৰৱান্বিত হৈ পৰিছে অৰ্কিড উদ্যানৰ গাইড কৰ্মচাৰীসকল। বিদেশী পৰ্যটকৰ অনুপস্থিতিত স্থানীয় পৰ্যটকে নতুন নতুন অৰ্কিড উপভোগ কৰিবলৈ পোৱাত নিজকে সৌভাগ্যৱান আখ্যা গাইডসকলৰ। হয়, আমাৰ অৰ্কিড পাৰ্কত আমি সঁচাকৈ গৌৰৱান্বিত। বিশ্বৰ ভিতৰতে এটা নতুন অৰ্কিড আমাৰ অৰ্কিড পাৰ্কৰ বিশেষজ্ঞসকলে মিজোৰামৰ পৰা সংগ্ৰহ কৰি আনিছিলে আৰু ইয়াতে বৰ্তমান এই অৰ্কিডটো আমাৰ অৰ্কিড পাৰ্কত ফুলিছে। আমি ক'বলৈ পাই সুখী, মানে তেনেকুৱা এটা অৰ্কিড আমাৰ অৰ্কিড পাৰ্কত আছে আৰু এতিয়ালৈকে মানে অৰ্কিডৰ বিশেষজ্ঞসকলেও মানে নাম বা তাৰ কোনো ধৰণৰ তেনেকুৱা কাম সম্পূৰ্ণ কৰিব পৰা নাই, আজিলৈকে নাম দিব পৰা নাই। তো আমাৰ অৰ্কিড পাৰ্কত এতিয়া বৰ্তমান তেনেকুৱা এটা অৰ্কিড ফুলিছে আৰু যিটো অৰ্কিড আমি প্ৰতিদিন টাইমৰ মুখ্য সম্পাদক নিতুমণি শইকীয়াই উদ্বোধন কৰা আমাৰ অৰ্কিড পাৰ্কৰ নাৰ্চাৰীত আমি তাক সংগ্ৰহ কৰি ৰাখিছোঁ, বৰ্তমান এতিয়া ফুলি আছে। সঁচাকৈ নতুন এটা বিৰল প্ৰজাতিৰ অৰ্কিড। তো বিশেষজ্ঞসকল লাগি আছে নামাকৰণ কৰিবৰ বাবে, তো তেওঁলোকে নাম দিয়াৰ পিছতহে আমিও গম পাম এইটো সঁচাকৈ কি প্ৰজাতিৰ অৰ্কিড। 2023 চনৰ মানে চলিত বৰ্ষৰ 3 জানুৱাৰীত আমি অৰ্কিডটো সংগ্ৰহ কৰিছিলোঁ মিজোৰামৰ পৰা। আমাৰ অৰ্কিড পাৰ্কৰ বিশেষজ্ঞসকলে এইটো মানে কালেকশ্যন কৰি আনিছিলে। ই সঁচাকৈ এটা নিউ ৰেকৰ্ড ফৰ চায়েন্স, নতুন, টোটেলি নতুন ৰেকৰ্ড আৰু বিশ্বৰ ভিতৰতে নতুন। সেইকাৰণে বৰ্তমানেও বিজ্ঞানীসকলে ইয়াৰ নামাকৰণ এতিয়ালৈকে সম্পূৰ্ণ কৰিব পৰা নাই। ফুলাৰ সময়টো তাৰ ডিচেম্বৰ জানুৱাৰী, সেইটো টাইমত ই ফুলে। চ' সকলোৱে ভবাৰ ধৰণে অৰ্কিড পাৰ্ক মানে আমাৰ সকলোৰে ধাৰণা এটাই থাকে যে বহাগৰ টাইমতে অৰ্কিডসমূহ ফুলে, কিন্তু এই এতিয়া অফ ছিজন যদিও আমাৰ ইয়াত এতিয়া দেখি পৰ্যটকৰ মানে যিসকল আহিছে তেওঁলোকে ইয়াত যিখিনি অৰ্কিড দেখিবলৈ পাইছে সঁচাকৈ বিৰল আৰু একদম নতুন নতুন অৰ্কিড। তো আমাৰ বিদেশী পৰ্যটক যিহেতু এইটো টাইমত নাথাকে, তো আমাৰ মানে ডমেষ্টিক যিখিনি টুৰিষ্ট তেওঁলোকৰ চাবলৈ সৌভাগ্য হৈছে, তেওঁলোকে নতুন নতুন অৰ্কিড আমাৰ ইয়াতে উপভোগ কৰিবলৈ পাইছে। পীয়ুষ দাস, লোকেলিটিন, কাজিৰঙা।